System Administration Using Linux Unit 2 আজি আমি সাব ওলাইছো এখিনি আমাৰ টেবল অফ কন্টেন্টস সো আমি স্টার্ট কৰি বেসিক্স অফ Linux ফাইল সিস্টেম সাম অ্যাবসলিউট এন্ড রিলেটিভ ফাইল পাথ বেসিক কমান্ডস অফ ফাইলস এন্ড ডাইরেক্টরিজ এখিনি আমি ডিসকাস কৰিছো আগৰ ক্লাসত আমি সাম মাউন্টিং এন্ড আনমাউন্টিং ফাইল সিস্টেমস এন্ড পার্টিশনস স্ট্রাকচার অফ /etc/appstep ফাইল আইনোড তারপর হার্ড লিঙ্ক এন্ড সিম্বলিক লিঙ্ক সেটিং ইউজার্স এন্ড গ্রুপ পারমিশনস এখানে আমি সাম স্টাডি অফ ডিফারেন্ট লিনাক্স সেল এনভায়রনমেন্টাল ভেরিয়েবলস বেস্ট ভেরিয়েবলস সেল স্ক্রিপ্টর অল বেসিক আমি সাম আর ফাইনালি আমি অলপমান গ্রেপ অক আর পার্ল সাম সো স্টার্ট করো আমি এটা সো আমি প্রথমতে চাও একটা ফাইল সিস্টেম কি হয় ন এটা কোৱা আছে যে ফাইল সিস্টেম এটা লজিক্যাল কালেকশন অফ ফাইলস অন এ পার্টিশন অর ডিস্ক সো আমার কি হয় আমার হার্ড ডিস্কখনক আমি কি করব পারো পার্টিশন করব পারো আর এই পার্টিশন বিলাকত কবলে গলে এট দি এন্ড ফাইলস থাকিব হয় নাই সো এই ফাইলস খিনি আমি অর্গানাইজ করে রাখিব কারণে আমার কি দরকার হয় একটা ফাইল সিস্টেম দরকার হয় সো দিস আর সাম অফ দি মেথডস এন্ড ডেটা স্ট্রাকচারস সো দ্যাট উই ক্যান কিপ ট্র্যাক অফ ইটস ফাইলস অন দ্য ডিস্ক অর পার্টিশন অর্গানাইজ দ্য ফাইলস অন দ্য ডিস্ক তেনে আমাৰ লিনাক্সৰ ফাইল সিস্টেম এক্সাম্পল হ'ল EXT, EXT2, EXT3, 4 এটচেট্ৰা সো এভৰিথিং ইন লিনাক্স ইজ কনচিডাৰ্ড টু বি এ ফাইল মই আগতেও কৈছোঁ যে লিনাক্সত প্ৰত্যেকটো বস্তুৱে ফাইল হিচাপে ধৰা হয় কনচিডাৰিং ফ্ৰম ইয়'ৰ নৰ্মেল টেক্সট ফাইল ইয়'ৰ ইমেজেছ ইয়'ৰ ভিডিঅ'জ এণ্ড ইট গ'জ অন টু অল দ্য ডিভাইচেছ ইউ হেভ যোনখিনি তোমাৰ ডিভাইচ আছে USB ডিভাইচটোকে এটা ফাইল বুলিয়ে ভাবে সো নৰ্মেলি আমি যদি ফাইল এটা ভাবোঁ ইয়াতে আমি ডেটা আৰু প্ৰগ্ৰেম ৰাখিব পাৰোঁ আৰু এই ফাইলবিলাক আমি কিহত অৰ্গেনাইজ কৰোঁ কিছুমান ডাইৰেক্টৰীত থাকে যেনেকৈ আমি উইণ্ড'জত ফল্ডাৰ থাকে আমি লিনাক্সত ডাইৰেক্টৰিজ বুলি কওঁ সিহঁতে কৈছে ইন এ চিম্পল ৱে এ ডাইৰেক্টৰি ইজ জাষ্ট এ ফাইল ডেট কণ্টেইনছ আদাৰ ফাইলছ চিম্পল কথা ন ডাইৰেক্টৰীত আমাৰ ফাইলছ থাকে ইয়ৰ হাৰ্ড ড্ৰাইভ কেন হেভ ভেৰিয়াছ পাৰ্টিশ্যনছ উইচ ইউজুৱেলি কণ্টেইন অনলি ওৱান ফাইল চিষ্টেম ছাচ এজ ওয়ান ফাইল সিস্টেম হাউজিং দ্য স্লেশ ফাইল যোনটো আমাৰ ৰুট ফাইল সিস্টেম আমাৰ সেইটো থাকিব পাৰে আৰু আনাদাৰ মে কণ্টেইন দ্য হোম ফাইল সিস্টেম সো ওয়ান ফাইল সিস্টেম পাৰ পাৰ্টিশ্যন এলাউজ ফৰ লজিকেল মেইনটেনেন্স এণ্ড মেনেজমেণ্ট অফ ডিফাৰেণ্ট ফাইল সিস্টেম সো যদি আমি এটা ফাইল সিস্টেম এটা পাৰ্টিশ্যনত ৰাখোঁ এইটোত আমাৰ বেষ্ট মানে মেইনটেনেন্স হ'ব আৰু আমাৰ কাৰণে লজিকেলি আমি মেইনটেইন কৰি ৰাখিব পাৰিম সো আমাৰ যোনটো ফাইল সিস্টেম হয় লিনাক্স সেইটো হায়াৰকিয়েল ফাইল সিস্টেম বুলি কোৱা হয় ইয়াতে আমি কি কৰোঁ আমাৰ এটা কমপ্লিট হায়াৰকিত থাকে আমাৰ গোটেইখিনি একচুৱেলি কি হয় আমাৰ এটা ৰুট ডাইৰেক্টৰী থাকে যোনটো আমাৰ বেছ মানে এটা ডাঙৰ ফল্ডাৰ এটা নিচিনাকৈ ভাবিব পাৰা ৰুট ফল্ডাৰ এটা তাৰ ভিতৰত আমাৰ বহুত ডাইৰেক্টৰিজ থাকিব আৰু সেই ডাইৰেক্টৰীৰ ভিতৰত আকৌ চাব ডাইৰেক্টৰী থাকিব পাৰে অৰ উই কেন হেভ ফাইলছ অ'কে চ' এই ডাইৰেক্টৰীবিলাক কমপ্লিট এটা মানে ট্ৰী ষ্ট্ৰাকচাৰ এটা ফৰ্ম কৰে আমি পিছৰ শ্লাইডত চাম গোটেইখিনি সো এই ডাইরেক্টরিবিলাকত কি হয় দে হ্যাভ স্পেসিফিক পার্পাস এন্ড জেনারেলি হোল্ড দ্য সেম টাইপ অফ ইনফরমেশন ফর ইজিলি লোকেটিং ফাইলস সো এইটো আমাৰ ফাইল সিস্টেম আমি যদি চাওঁ লিনাক্সৰ ইয়াতে প্রথম আমাৰ রুট আছে সো রুটত আমি তাক আমি স্ল্যাশ দি পেলাই বুঝাও তাৰপিছত আমাৰ গোটেইখিনি এটা এটা ডাইরেক্টরি হয় এই ডাইরেক্টরিবিলাকৰ ভিতৰত আমাৰ সোমাই থাকে ধুনিয়াকে আৰু সাব ডাইরেক্টরি আৰু ফাইলসখিনি সোমাই থাকে হয় নে এতিয়া আমি আহোঁ আমাৰ এই যোনটো ডাইৰেক্টৰী ষ্ট্ৰাকচাৰ আছে মই যেনে কৈছিলোঁ যে শ্লেচটোৱে ৰুট ডাইৰেক্টৰী বুজায় আৰু ইয়াৰ ভিতৰত আমাৰ কি থাকে ফাইলছ বা ডাইৰেক্টৰিজ থাকে এতিয়া এই শ্লেচটো এটা কি হয় ই এটা নিজে এটা ডাইৰেক্টৰী হয় এণ্ড ইয়াৰ এটা নিজৰ আইনোড নাম্বাৰ থাকে এতিয়া আইনোড নাম্বাৰ বুলি ক'লে কি হ'ব যে প্ৰত্যেকটো ফাইল বা ডাইৰেক্টৰীৰ কি হয় এটা ইউনিক এটা মানে নাম এটা দিয়া হয় ইউনিক আইডি এটা দিয়া হয় যোনটো আইনোড নাম্বাৰ বুলি কওঁ কিন্তু আইনোড একচুৱেলি এটা ছেপাৰেটলি এটা এইটো হ'ব কি বুলি ক'ম যে ইটছ এ কাইণ্ড অফ এ ডাটা ষ্ট্ৰাকচাৰ য'ত আমি এই ফাইল এটাৰ ইনফৰ্মেশ্যনখিনি ৰাখিম অ'কে চ' আমি পঢ়িম পিছলৈ আমি পঢ়িম এইখিনি কথা কিন্তু বৰ্তমান এতিয়া আমি জানি থ'ব লাগে যে প্ৰত্যেকটো ফাইলৰ লগত এটা আইনোড এছ'চিয়েটেড হৈ থাকে ফাইল হওক বা ডাইৰেক্টৰী হওক কাৰণ ডাইৰেক্টৰীটো এটা ফাইলেই হয় চ' প্ৰত্যেকটো ফাইলৰ লগত এটা আইনোড এছ'চিয়েটেড হৈ থাকে আৰু এই আইনোডবিলাকৰ নাম্বাৰ থাকে আৰু ৰুট ডাইৰেক্টৰী আইনোড নাম্বাৰ হ'ল 2 আৰু বাকী লষ্ট এণ্ড ফাউণ্ড ডাইৰেক্টৰী আমাৰ আইনোড নাম্বাৰ 3 হয় আইনোড নাম্বাৰ 0 আৰু 1 ইট ইজ নট ইউজড নাও ইট ইজ ছেড দেট লিনাক্স
ফাইল সিস্টেম ইজ সেলফ কন্টেইন এণ্ড হেজ নো ডিপেণ্ডেঞ্চি বিটুইন ওৱান ফাইল চিষ্টেম আনাদাৰ। তুমি এটা ফাইল চিষ্টেমৰ পৰা আন ফাইল চিষ্টেমলৈ ডিপেণ্ডেঞ্চি নাথাকে, চব ইনডিপেণ্ডেণ্ট হয়, ঠিক আছে। চ' আমি আইনোড নাম্বাৰটোনো এটা ফাইলৰ কেনেকৈ চাব পাৰোঁ, আমি জাষ্ট এলএছ মাইনাছ আই দিব লাগে আমাৰ প্ৰেজেণ্ট ৱৰ্কিং ডাইৰেক্টৰীত, গোটেইকেইটা ফাইলৰ আমি আইনোড নাম্বাৰ চাই দিব পাৰিম তাৰ পৰা। চ' আগুৱাই যাওঁ, এতিয়া আমি এতিয়া ফাইল পাঠৰ বিষয়ে চাওঁ। ফাইল পাঠ ক'বলৈ গ'লে পাঠ কি হয়নো, এটা পাঠ এটা ইউনিক লোকেশ্যন টু এ ফাইল হয়, মানে আমি এড্ৰেছ এটাৰ নিচিনাকৈ আমি ক'ব পাৰোঁ যে এটা ফাইল বা ফল্ডাৰ ফাইল চিষ্টেমত থকা তালৈ এটা ৰাস্তা এটা আমি বিচাৰি উলিয়াব লাগে, হয় নাই? চ' পাঠ টু এ ফাইল ইজ এ কম্বিনেশ্যন অফ স্লেছ এণ্ড আলফা নিউমেৰিক কেৰেক্টাৰ্ছ, হয় নাই? আমি আগতেও দেখিছোঁ, আমি যিহেতু কম্পিউটাৰ লগত এছ'চিয়েট আছোঁ আমি এই নটেশ্যনবিলাক আমি জানোৱেই। চ' ফাইল পাঠ আমাৰ প্ৰায় দুই ধৰণে আমি স্পেচিফাই কৰিব পাৰোঁ, এটা হ'ল এবছলিউট ফাইল পাঠ আৰু এটা হ'ল ৰিলেটিভ ফাইল পাঠ, অ'কে? চ' এবছলিউট ফাইল পাঠত কি হয়, এটা পাঠ স্পেচিফাইং দ্য লোকেশ্যন অফ এ ফাইল অ' ডাইৰেক্টৰী ফ্ৰম দ্য ৰুট ডাইৰেক্টৰী। চ' ৰুট ডাইৰেক্টৰীৰ পৰা ষ্টাৰ্ট কৰি পেলাই একদম তোমাৰ ফাইলটোৰ নামলৈকে যেতিয়া আমি ক'ম, এইটো এটা এবছলিউট পাঠ হ'ব এটা ফাইলৰ। আৰু ৰিলেটিভ পাঠ কি হ'ব, ইট ইজ ৰিলেটেড টু দ্য প্ৰেজেণ্ট ৱৰ্কিং ডাইৰেক্টৰী, প্ৰেজেণ্ট ৱৰ্কিং ডাইৰেক্টৰীৰ পৰা ফাইলটো ক'ত আছে, অ'কে? চ' আমি এটা বস্তু মনত ৰাখিব লাগিব, যদি তলত চোৱা তোমালোকে ডট মানে বুজায় সদায় কাৰেণ্ট ডাইৰেক্টৰী ইন লিনাক্স, এণ্ড দুটা ডট যদি পেৰেণ্ট ডাইৰেক্টৰী বুজায়। চ' এটা আমি যোনটো এক্সাম্পল চাইছোঁ, এই এক্সাম্পলটোত আমি দেখুৱাব বিচাৰিছোঁ যে আমি যে কেট কৰিছোঁ, ইয়াতে কেট কামাণ্ড ইউজ কৰিছোঁ, ইয়াতে আমি ডট মানে প্ৰেজেণ্ট ডাইৰেক্টৰীৰ পৰা আমি পাঠটো দেখুৱাইছোঁ, এই এ বি চি ডট টি এক্স টি ফাইলটো, অ'কে? চ' এইটো হ'ল ৰিলেটিভ পাঠ। চ' একদম চিম্পল কথা, আমাৰ ফাইল পাঠ দুই ধৰণৰ হ'ব পাৰে, এবছলিউট ফাইল পাঠ এণ্ড ৰিলেটিভ ফাইল পাঠ, ঠিক আছে? এতিয়া আমি আগুৱাই যাওঁ, ডিফাৰেণ্ট টাইপ অফ ফাইলছ, আমাৰ কি কি ধৰণৰ ফাইল হ'ব পাৰে। ফাইল আমাৰ প্ৰায় এই কিমানটা বা আছে ইয়াতে আমি চাওঁ, এফালৰ পৰা ৰেগুলাৰ ফাইল হ'ব পাৰে, ইউজাৰ ডেটা হ'ব পাৰে, ছিষ্টেম ডেটা হ'ব পাৰে, এক্সিকিউটিবল ফাইল হ'ব পাৰে, ডাইৰেক্টৰিজ হ'ব পাৰে, কেৰেক্টাৰ ডিভাইচেছ হ'ব পাৰে, ব্লক ডিভাইচেছ হ'ব পাৰে, লোকেল ডমেইন চকেট, নেম পাইপ, চিম্বলিক লিংকছ, ইমান ধৰণৰ আমাৰ তাত আমাৰ ডিফাৰেণ্ট ফাইলছ থাকে, ঠিক আছে? এতিয়া আমি চাওঁ এটা এটাকৈ যে আমাৰ যোনখিনি ফাইল আমাৰ আছে এই ফাইলবিলাকত কোনো এক্সটেনশ্যনৰ দৰকাৰ নাই। যেনেকৈ আমাৰ উইণ্ডোজত আমাৰ ফাইল এক্সটেনশ্যনেৰে আমি গম পাওঁ যে ডট ই এক্স টি হ'লে এটা এক্সিকিউটিবল ফাইল হয়, ডট টি এক্স টি মানে টেক্সট ফাইল হয়, তেনেকৈ আমাৰ বহুত আমি এক্সটেনশ্যন মতে আমাৰ আমি আইডেণ্টিফাই কৰিব পাৰোঁ এটা ফাইল। কিন্তু লিনাক্সত তেনেকুৱা নহয়, লিনাক্সত আমাৰ কোনো এক্সটেনশ্যনৰ কনচেপ্ট নাই, যদিও আমি মানুহে দি লওঁ ডট টি এক্স টি বুলি দিওঁ আমাৰ অলপ চাই পেলাই বুজিবৰ কাৰণে। কিন্তু ইন লিনাক্স বেলেগ বেলেগ ফাইলৰ কাৰণে কিছুমান এনকোডিং চিম্বল থাকে, তাৰমানে যেতিয়া আমি এল এছ কৰোঁ এই চিম্বলটো এপিয়াৰ কৰে আমাৰ একদম প্ৰথম মানে যোনটো কেৰেক্টাৰ আহিব তোমাৰ এল এছ কৰিলে এটা ফাইলৰ ডেছক্ৰিপশ্যন যেতিয়া তুমি চোৱা, তেতিয়া এল এছ মাইনাছ এল কৰিলে তেতিয়া তুমি দেখা পাবা যে যদি আমি ডেচ এটা দেখোঁ বা মাইনাছ বুলি যদি কওঁ, তো সেইটো এটা ৰেগুলাৰ ফাইল বুজায়, তাৰমানে এণ্ড ইট গভৰ্ণ ফাইল ছাচ এজ টেক্সট ফাইল, ইমেজ, বাইনেৰী ফাইল, শ্বেয়াৰ্ড লাইব্ৰেৰীজ, এইখিনি। তাৰপিছত যদি ডি থাকে তেতিয়াহ'লে এইটো এটা ডাইৰেক্টৰী হয়, অ'কে? ডাইৰেক্টৰীত আমি জানো আমি ফাইল ষ্ট'ৰ কৰিব পাৰোঁ। কেৰেক্টাৰ ডিভাইচৰ কাৰণে আমাৰ চি থাকে, য'ত কি হয় ই বুজাই দিয়া এটা কেৰেক্টাৰ আৰু ব্লক ডিভাইচ ফাইল উইচ এলাউজ ইউজাৰ্ছ এণ্ড প্ৰগ্ৰেমছ টু কমিউনিকেট উইথ হাৰ্ডৱেৰ পেৰিফেৰেলছ, ঠিক আছে? চ' ব্লক ডিভাইচৰ কাৰণে বি থাকিব, চকেটৰ কাৰণে এছ, নেমড পাইপৰ কাৰণে পি, আৰু যদি চিম্বলিক লিংক থাকে তেতিয়া এল থাকিব, ঠিক আছে? লোৱাৰ কেছ এল থাকিব। আৰু চিম্বলিক লিংক মানে আমাৰ ইটছ নাথিং বাট লাইক দ্য শ্বৰ্টকাটছ ইন উইণ্ডোজ। আমি ভালকৈ চাম আমাৰ চিম্বলিক লিংকৰ বিষয়ে আমি চাম। চ' এতিয়া আমি চাওঁ হাউ টু মাউণ্ট এণ্ড আনমাউণ্ট ফাইল চিষ্টেম, অ'কে? চ' এম অ' ইউ এন টি বুলি এটা মাউণ্ট কামাণ্ড আছে। আমি ধুনীয়াকৈ আমি এটা ডিভাইচৰ পৰা আমি এটা ফাইল চিষ্টেম আমি ধুনীয়াকৈ মাউণ্ট কৰি ল'ব পাৰোঁ, এণ্ড তাক আমি এটা আমাৰ এক্সিষ্টিং ডাইৰেক্টৰী ষ্ট্ৰাকচাৰৰ লগত আমি তাক মেপ কৰি দিব পাৰোঁ, ঠিক আছে? চ' ইয়াতে যদি এটা আমি এক্সাম্পল চাওঁ আমাৰ মাউণ্ট কামাণ্ডৰ, ইয়াতে শ্লেছ ডি ভি শ্লেছ এছ ডি বি ওৱান, এইটো মোৰ এটা ইউ এছ বি ড্ৰাইভ হয়। চ' এই ইউ এছ বি ড্ৰাইভটোৰ যোনখিনি কণ্টেণ্টছ আছে মই কি কৰিব খুজিছোঁ, মোৰ এক্সিষ্টিং ফাইল চিষ্টেমত মোৰ এটা ডাইৰেক্টৰী আছে য'ত শ্লেছ মেডিয়া শ্লেছ ইউ এছ বি, এই
যোনটো আমাৰ ডাইৰেক্টৰী আছে তাৰ ভিতৰত ইয়াৰ কণ্টেণ্টছখিনি আমি লোড কৰি দিব খুজিছোঁ। চ' দ্য মমেণ্ট আই ৰান দিছ কামাণ্ড মোৰ কি হ'ব, ইউ এছ বিৰ পৰা যোনখিনি কণ্টেণ্টছ আছে সেইখিনি সেই ফাইল চিষ্টেমৰ লগত ইণ্টিগ্ৰেট হৈ যাব। এতিয়া মোৰ কি হ'ব, এই যোনখিনি ফাইলছ আছে পেন ড্ৰাইভটোত, ই মোৰ কমপ্লিট যোনটো ফাইল চিষ্টেম আছে তাৰ লগত ইণ্টিগ্ৰেট হৈ যাব। চ' সেইটো হ'ল মাউণ্ট কৰা। আৰু আনমাউণ্ট কি কৰোঁ, আমাৰ যোনখিনি আমাৰ ইনফৰ্মেশ্যন আছে আমাৰ ফাইল চিষ্টেমৰ লগত ইনক্লুড হৈ গ'ল, সেই পেন ড্ৰাইভটোৰ আমি তাক ৰিমুভ কৰি দিয়ে। আনমাউণ্ট বুলি ইউ মাউণ্ট বুলি ইউজ হয়, ইউ মাউণ্ট এইটো আমাৰ কামাণ্ড, ইউ মাউণ্ট শ্লেচ ডি ডি ভি শ্লেচ এছ ডি ভি ওৱান যদি আমি কৰি দিওঁ, তেতিয়া কি হ'ব, আমাৰ যিকোনো যদি ৰিড ৰাইট অপাৰেশ্যন বাকী আছে সেইখিনি কমপ্লিট কৰিব, কমপ্লিট কৰি পেলাই ধুনীয়াকৈ আমাৰ ডিভাইচটোত ডিটেচ কৰিব পাৰিম আমি। আদাৰৱাইজ কি হ'ব, কিছুমান আমাৰ ৰিড ৰাইট অপাৰেশ্যন থাকি যাব পাৰে যদি আমি ইউ মাউণ্ট নকৰি পেলাই আমি পেন ড্ৰাইভটোত আনি দিওঁ। ঠিক আছে, চ' এইটো হ'ল আমাৰ মাউণ্ট আনমাউণ্টৰ কাৰণে আমাৰ কামাণ্ড। আগবাঢ়ো, এতিয়া আমি চাওঁ ষ্ট্ৰাকচাৰ অফ শ্লেচ ই টি চি শ্লেচ এফ ষ্টেপ বুলি। চ' এইটো কি হয়, এটা চিষ্টেম কনফিগুৰেশ্যন ফাইল এটা হয়, যদি তোমালোকে লিনাক্সত গৈ পেলাই এইটো খুলি চাব পাৰা। ইট কণ্টেইনছ অল এভেইলেবল ডিস্ক পাৰ্টিশ্যনছ এণ্ড দেয়াৰ অপশ্যনছ। ঠিক আছে, চ' এনে ক'বলৈ গ'লে কি হয়, এইবিলাক আমাৰ ষ্টেটিক ইনফৰ্মেশ্যন আমি ৰাখিব বিচাৰোঁ, যে যেতিয়া আমাৰ কম্পিউটাৰটো বুট হ'ব, বুট হোৱাৰ লগে লগে কোনকেইটা মানে হাৰ্ড ডিস্কৰ মানে ডিভাইচ কোনটো পাৰ্টিশ্যনত গুচি যাব, কোনটো মাউণ্ট পইণ্টত গুচি যাব, সেই ইনফৰ্মেশ্যনখিনি আমি এফ এছ টেবত আমি ৰাখিব পাৰোঁ, ফাইল চিষ্টেম টেবত আমি ৰাখি থ'ব পাৰোঁ। চ' ইচ ফাইল চিষ্টেম ইজ ডেছক্ৰাইব বাই অন এ ছেপাৰেটেড লাইন। চ' আমাৰ প্ৰত্যেকটো ফাইল চিষ্টেম যি যি আমাৰ লোড কৰিব লাগে প্ৰত্যেকটো লাইনত আমাৰ কোৱা থাকে। চ' ইচ লাইন কণ্টেইনছ ছিক্স ফিল্ড, ছটা ফিল্ড থাকে তাতে, প্ৰত্যেকটো ফিল্ডৰ আমি ডেছক্ৰিপশ্যন অলপ চাম পিছত। ইফ ইউ এড এ নিউ হাৰ্ড ডিস্ক অৰ হেভ টু ৰি পাৰ্টিশ্যন দ্য এক্সিষ্টিং ওৱান, ইউ উইল প্ৰবেবলি নিড টু মডিফাই দিছ ফাইল। ঠিক আছে, তোমাৰ যদি নতুন হাৰ্ড ডিস্ক এড কৰিলা, বিকজ এবাৰ ফৰ্মেট কৰাৰ পিছত তোমাৰ এফ ষ্টেপ ফাইলটো বনি যাব, কিন্তু নতুনকৈ হাৰ্ড ডিস্ক যেতিয়া তুমি লগাবা এণ্ড ইউ হেভ টু ৰি পাৰ্টিশ্যন দ্য এক্সিষ্টিং ওৱান, দেন ইউ উইল প্ৰবেবলি নিড টু মডিফাই দিছ ফাইল। অ'কে, এইটো মডিফাই আমি কৰিব লাগিব, কাৰণ হাৰ্ড ডিস্কখন নতুন হ'ব, তাৰ নিজৰ ইউ ইউ আই ডিটো বেলেগ হ'ব। ঠিক আছে, চ' আগুৱাই যাওঁ আমি। এইটো আমাৰ চাব পাৰোঁ এটা এক্সাম্পল, মই চাইছিলোঁ কেট কৰি পেলাই শ্লেচ ই টি চি শ্লেচ এফ ষ্টেপ ফাইলটো। চ' এই এফ ষ্টেপ ফাইল ইজ ষ্টেটিক ফাইল চিষ্টেম ইনফৰ্মেশ্যন। ইয়াতে আমি যদি চাওঁ, ইয়াতে এক দুই তিনি চাৰি পাঁচ পাঁচটা ডিভাইচৰ বিষয়ে আছে। ইয়াতে মই এটা নিজৰ এড কৰিছিলোঁ। চ' ইয়াতে চাৰিটা বেলেগ বেলেগ ফাইল চিষ্টেমৰ বিষয়ে আমাৰ ইনফৰ্মেশ্যন ইয়াতে আমাৰ দি থোৱা আছে। ঠিক আছে, চ' এই ছটা ফিল্ড যোনটো এফ ষ্টেপত আছে, এটা প্ৰথম আমি কি কৰোঁ, আমাৰ ফাইল চিষ্টেম যোনটো আমাৰ একচুৱেলি ডিভাইচ হয় সেই ডিভাইচটোৰ বিষয়ে কওঁ। তাৰপিছত সেই ডিভাইচটোত থকা ফাইল চিষ্টেমটো ক'ত লোড হ'ব সেইটো আমি ক'ম, মাউণ্ট পইণ্টটো ক'ম, তাৰপিছত কি টাইপৰ ফাইল চিষ্টেম হয়, দেন দেৰ আৰ চাম অপশ্যনছ, এটা দাম বুলি থাকে, এইটো একচুৱেলি আমি কিছুমান বেকআপ অপাৰেশ্যন যদি পাৰফৰ্ম কৰিবলগীয়া হয় তেতিয়া আমি এইটো ওৱান বুলি স্পেচিফাই কৰোঁ, আদাৰৱাইজ এইটো জিৰ' থাকিব, আৰু এই পাঁচ বুলি এটা আছে, এতিয়া আমি চাম পিছত আহিব। চ' এই যোনখিনি ফিল্ড আছে আমাৰ, তাৰে ভিতৰত আমাৰ প্ৰথমটো হ'ল ডিভাইচৰ কাৰণে, যোনটো আমি দেখিছিলোঁ যে আমি প্ৰথম ডিভাইচটোৰ বিষয়ে ফাৰ্ষ্ট ফিল্ডত আমি ক'ম, ছেকেণ্ড মাউণ্ট পইণ্ট হয় যোনটো ডাইৰেক্টৰীত গৈ পেলাই আমাৰ পাৰ্টিশ্যনখিনি, আমাৰ একচুৱেলি পাৰ্টিশ্যন য'ত মাউণ্ট হ'ব তাৰমানে এইখিনি, ফাইল চিষ্টেম টাইপ, দেন কামছ দি অপশ্যনছ, বেকআপ অপাৰেশ্যন, মই কৈছিলোঁ বেকআপ অপাৰেশ্যন ওৱান হ'লে আমাৰ ডাম ইউটিলিটি ইউজ কৰিব, আদাৰৱাইজ জিৰ' হ'লে নকৰে, এণ্ড দ্য লাষ্ট ওৱান ইজ ফাইল চিষ্টেম চেক অৰ্ডাৰ। চ' ইয়াতে কি কৰিব, যদি তোমাৰ পাৰ্টিশ্যনটোত কিবা এৰৰ আছে বুট টাইমতে সি চেক কৰিব, জিৰ' মিনছ একো চেকিং নকৰে, এণ্ড যদি তোমাৰ ওৱান টু এনেকৈ দিব পাৰি এইটো প্ৰায়ৰিটি দিয়া হ'ব, যে ৰুট পাৰ্টিশ্যন হ'লে এইটো প্ৰথমতে তোমাৰ চেক হ'ব যে পাৰ্টিশ্যনটো ঠিকে আছে নাই বিফ'ৰ লোডিং। ঠিক আছে, চ' এইখিনিতে আমি এই ছেশ্যনটো শেষ কৰোঁ। তোমালোকৰ কিবা যদি কোৱেশ্যন থাকে মোক সুধিবা। ঠিক আছে।